তই খালি প্ৰিয়া মোৰ হিৰোইন চালা বিৰু তই এটা কথা বুজা নাই যে প্ৰিয়াৰ লগত মোৰ সঁচা সঁচিকৈ প্ৰেম হৈ গৈছে মই তোক পিছত যি প্ৰুভ কৰিম কি আছে বে মোৰ নিজে ভাল পাই বুলি তই মোক লৈ জ্বল মোৰ জীৱন ধুনীয়া চলে এইটো সহ্য নহয় তই জ্বলি পকি মৰক কিন্তু এবাৰ মই নিদিওঁ প্ৰিয়া মোৰ লগত কফি ডেটত গৈছে মোৰ লগতো গৈছে কফি ডেটত আৰু আমি অকল কফি ডেট বুলি নহয় আমি বহুত দিন একেলগে পাৰ্কত বহি সময় কটাইছোঁ নৈৰ পাৰত বহি সময় গৈছোঁ ফটকে বিচাৰ নিদিবি বহুত দিন প্ৰিয়াই অহা নাপায় মোৰ লগত বেছি সময় কটাইছে আমি দিন ৰাতি চৰি মুখ ভাল গ'ল প্ৰিয়াই মোৰ লগত ৰাতিও কটাইছে আৰে এটা আজি কটোৱাৰ বিনিময়ত তাইক আমি ড্ৰেছ এযোৰে লাগে বুজিবি তাইক কিমান ৰাতি কটাইছোঁ আমি একেলগে আৰু আমি প্ৰিয়া আৰু মই বহু ৰাতি একেলগে জীৱনত কেতিয়াও কোনো সম্পৰ্কক বিশ্বাস নকৰোঁ বুলি কোনো পুৰুষক বিশ্বাস নকৰোঁ বুলি শপত খাইছিলোঁ হঠাৎ আপোনাৰ চকুত দেখা পাইছিলোঁ মই বিচৰাতকৈ বহুত বেছি বিশ্বাস আচলতে মোৰ সৈতে বিশ্বাসঘাতকতা কোনেও কৰা নাই মোৰ জন্মই হৈছিল বিশ্বাসঘাতকতাৰ ইমান দিনে জ্বলি থকা জুই কুৰা অত্যন্ত পাই জ্বলি আমি আচলতে ধেমালি কৰি আছিলোঁ আমি চিৰিয়াছলি এজনী ছোৱালীৰ কথা আপোনালোকে এনেকৈ বতাহত উৰাই দিব পাৰে কেনেকৈ এজনী ছোৱালী নহ'লে এটা বিষয় ৰসাল নহয় বুলি ভাবিব পাৰে কেনেকৈ এনেকৈ এজনী ছোৱালীৰ পেটত গুচি দিব পাৰে এটা শব্দ প্ৰিয়া তুমি আমাক ভুল কৰিছা আমি ধেমালি কৰিছোঁ চিৰিয়াছলি একোৱে কোৱা নাছিলোঁ মই ভুল বুজিছোঁ আপোনালোকৰ ভুল নাই মই ভুল কৰিছোঁ মই যদি ছোৱালী হৈ জন্ম লৈছোঁ তাৰ অৰ্থ সকলো ল'ৰাই মনত এটা পিশাচ পুহি ৰাখে সেই পিশাচক খেদিবলৈ মই আপোনাক দাদা পাতিছোঁ প্ৰিয়াই ভুল বুজিছে ৰুদ্ৰ প্ৰিন্সি আমি কোনো এনেকুৱা নহয় নিৰ্বাচনী অভিবাদন গ্ৰহণ কৰিবা ৰুদ্ৰ আচ্ছা তোমাক এটা মই সাধু কওঁ শুনা নাখাওঁ ভাল লাগিব ভাল পাব তুমি এখন অৰণ্যত এজন ৰজা আছে যাৰ নাম বাঘ এদিন এটা নেউলে আহি ৰাজসভাত ক'লে মই ৰজা কিন্তু নেউলে ভবা নাছিল যে বাঘ তাতকৈ ডাঙৰ গাঁতত মানে গুহাত থাকে এদিন বাঘটো এটা প্ৰকাণ্ড শিল ঠেলি নি নেউলটোৰ গাঁতৰ ওপৰত জাপি আৰু বিশ্বাস কৰা সেইদিনাৰ পৰা আজিলৈকে নেউলটো ক'তো দেখা দেখি নাই আছিলে আহিছে মোৰ অলপ ইম্পৰ্টেণ্ট কথা আছে মই পাৰ্মিশ্যন লৈ লৈছোঁ আপুনি এতিয়া কথা পাতিব নোৱাৰে তেখেতৰ অৱস্থা কোন ছাৰে পাৰ্মিশ্যন লৈছে ৰ'ব মই সুধি আহিছোঁ আপুনি এবাৰ বোলো সপোনত আহিছে মোক কিয় নকৰিলে
যে আপুনিও আন পুৰুষৰ দৰে একেই কা পুৰুষ নিৰ্লজ্জ এজনী ছোৱালীৰ বিষয়ে আপোনালোকে এনেকুৱা ধৰণৰ শব্দ প্ৰয়োগ কেনেকৈ কৰিব পাৰে এই বেশ্যা বা দেৱী এইবোৰ জানো মাত্ৰ এটা শব্দ দেৱী বুলি ক'লে যেনেকৈ বুকুখন ফুলি উঠে বেশ্যা বুলি ক'লে তেনেকৈ জীৱনত আৰু কেতিয়া আপুনি মোৰ সন্মুখলৈ ৰাখিব সেইদিনা আপোনাৰ বাবে এখন গামোচা লৈ গৈছে কিন্তু আজিৰ এখন বেলেগ কাৰণত আহিছে জীৱনত কেতিয়াবা ছোৱালীৰ সন্মুখলৈ আহিলে যদি ছোৱালীক ভাল মনেৰে চাব নোৱাৰে তেনেহ'লে এইখন চকুত বান্ধি ল'ব যদি ছোৱালীক ভাল কথা ক'ব নোৱাৰে তেনেহ'লে এইখন মুখত বান্ধি ল'ব আৰু যদি ছোৱালীক সহ্য কৰিব নোৱাৰে তেনেহ'লে এইখন ডিঙিত বান্ধি ল'ব প্ৰিয়া আমি আচলতে কথাটোৰ বাবে ক্ষমা প্ৰাৰ্থী নহয় জীৱনত কেতিয়াবা মোৰ চাহটোৰ সন্মুখলৈ আহিলে গম পাব যে ছোৱালীয়ে কি কৰিব পাৰে প্ৰিয়া প্লিজ না প্ৰিয়া লোকে মিছাকৈ কৈছিল নাই তেনেকৈ মই ক'বলৈ কৈছিলোঁ প্ৰিয়া সি তোমাক সঁচাকৈ ভাল পাই আপুনি ইয়াৰ পৰা ওলাওক এখেতৰ অৱস্থা সংকটজনক প্লিজ ওলাওক পেচেণ্টৰ অফিচিয়েল ফৰ্মেলিটিজখিনি কমপ্লিট কৰক পেচেণ্টক মুম্বাই শ্বিফ্ট কৰিব লাগিব ৰনি দাদা এইটো অক্ষণ লৈ আছে হ'ব একদম দেৰি নকৰিবি গুচি যা বৰ্ণি এবাৰ শুনাক সেইদিনা আমি আচলতে কি কোন ভাল কোন বেয়া জানিবলৈ মই ইয়ালৈ অহা নাই প্ৰিয়া ইয়াত থকা বুলি গম পাই মই তাইক লগ কৰিবলৈ আহিছোঁ কিন্তু মই তোমাক ভাল পাওঁ নালাগে মোক ভাল পাব আপোনালোকৰ পৰা এয়া আশা কৰা নাছিল কাৰোবাক দাদা বুলি মাতি সেই দাদাজন হস্পিটেলত গৈ থকাৰ পিছতো মই খবৰ ল'বলৈ যোৱা নাই কাৰণ মই আপোনালোকক বেয়া পাওঁ সিহঁতে কৰা ভুলটো তুমি মোক কিয় সামৰিছা অলপ আগলৈকে আমাৰ হৈ আছে এতিয়া সিহঁত কিমান আৰু বেলেগক দুখি থাকিব আপোনালোকে মানি কিয় নলয় পুৰুষবোৰৰ মনত ছোৱালীবোৰৰ প্ৰতি চলি কি থাকে একো নচলে এবাৰ ভুলতে হ'ল তুমি পাৰে একো নহয় কেতিয়া ভুল হয় ডাঙৰ কাগজ এখনত লিখি ডিঙি তুলুমাই থ'ব মোৰ মনৰ মাজত কি লিখা আছে সেইটো পঢ়ি চোৱা প্লিজ বৰ্ণি মই তোমাক আপোনাৰ লগৰজনী যদি হাৱাতে নিজা এটা কথা কৈ দিব পাৰে আপোনালোকৰ মাজত কি কি আলোচনাসমূহ ভালকৈ পঢ়িব পাৰিছোঁ আলোচনা বহুতে হয় বহুত প্ৰেমৰ কথা ভাল পোৱাৰ কথা ৰুদ্ৰই প্ৰিয়াক কিমান ভাল পায় সেই কথাটো তাৰ মুখৰ পৰা ওলাই যোৱা কথাটোৰে তুমি জুখিব নোৱাৰা মই জুখিব নোখোজো কিন্তু মই তোমাক ভাল পাওঁ সেইটো প্লিজ বৰ্ণি মই মোৰ চকুৰ সন্মুখৰ পৰা আঁতৰ হ'ব প্লিজ বৰ্ণি মই কুকুৰ কুলত অলপো যদি কিবা বাচি আছে সেয়াও পাহৰি যাম আঁতৰ হওক প্ৰিয়া মোক কিয় নমতা হলি মই কি কৰিব এইখিনি বহুতে পাহৰি যাব বিচাৰ বৰ্ণি মোক আৰু কেতিয়াও লগ নাপাবি আৰু লগ পোৱাৰ চেষ্টা নকৰিবি এজুৰি ধুনীয়া চকু এটা ফুলি থকা হাঁহি আৰু কিছু কবিতা লগা কাহিনী এটা এজনী ৰাজ্যহীন ৰাজকুমাৰীক পাবলৈ দুই ঘনিষ্ঠ ৰাজকুমাৰৰ কাজিয়া যে কাজিয়াত চুৰমাৰ হ'ল এখন হৃদয় কিছু বিশ্বাস ভাঙি চুৰমাৰ হ'ল প্ৰেমৰ এখন সাম্ৰাজ্য ধান বান হ'ল এতিয়া আধা লিখা গল্পৰ প্ৰেম বন্ধুত্বৰ কিমান সহ্য কৰিম এওঁলোকক দেখা পাই তাই চাগে আগৰ কথা কিবা মনত পৰিছে মনত নপৰাতে বিচাৰোঁ মই দেখিলে নহয় মই
মই কি কৰোঁ কওঁ নামাৰিলে তাই শান্ত নহয় নিজৰ ছোৱালীজনীক মৰমৰ হাতেৰে বোলাব এৰি লাঠিৰে পিঠিত পিঠি শাসন কৰিবলগীয়া হৈছে আপুনি আপুনি নাকান্দিবচোন কৈছোঁ ছাৰ নহয় মানে ছাৰ বনি আকৌ উৎপাত কৰা দেখিহে তেখেত গাড়ীলৈকে গৈছে দেখোন ছাৰ আপোনালোকৰ কলেজৰ কাহিনী কৈ আছে হেল্ল' পুলিচ কেছ দি একো কৰিব নোৱাৰে তাক ময়ো গৈছিলোঁ পুলিচৰ ওচৰলৈ পাগলজনীক লৈ সিহঁতে তাৰ গাৰ নোম এডালো লৰাব নোৱাৰিলে ওলোটাই মোক মাৰি পেলাম বুলি সি ভাবুকিহে দিলে পুলিচে নোৱাৰে পুলিচে এতিয়া বিচাৰ কৰিব নোৱাৰে পুতলা হৈ মন্ত্ৰীৰ আঙুলিৰ ইচাৰাত নাচিবহে জানে সৰু এজনী ছোৱালী আছে তাই মৰি থাকোঁতে শিকলি লগাই দিয়ক ভয়ে লাগে এই মোবাইলটো যে কি বস্তু ওলাল আমাৰ ল'ৰা ছোৱালীবোৰে বন্দুকতকৈ ডাঙৰ অস্ত্ৰ এটাহে হাতত ল'লে আৰু সেই অস্ত্ৰৰ আঘাতত আমিবোৰ ধ্বংস হৈছোঁ আহিছোঁ ছাৰ মই আহোঁ দিয়ক আপুনি সাহস সকলো সকলো কিমান আৰু সাহস গোটাম দিন দুপৰতে নিজৰ চাহটো দেখি নিজেই ভয় খাই যাওঁ ছাৰ কি হৈছে ছাৰ আপুনি এনেকৈ মোক মাতি পঠিয়ালে ছাৰ আপোনালোকে তাইক বৰকৈ মাৰপিট কৰিছে নেকি তাইৰ একো হোৱা নাই আপুনি খালি এবাৰ তাইক সোধক আমাক তাই একো কোৱা নাই চাগে ভয় খাই আছে মনিষা ভালে আছে মা তোক পুলিচে সহায় কৰিব তই সঁচা কথাবোৰ কৈ দে তই তোৰ ভাল পোৱা ল'ৰাটোক ফটোবোৰ দিছিলি নহয় কৈছোঁ নহয় আমি মই কৰিছোঁ এনে তাক সামৰি নাথাকিবা সি ভাল ল'ৰা আমি মই তাৰ লগতে বিয়া হ'ম কথাবোৰ বুজি নোপোৱা কিয় তুমি তেনেহ'লে কাক দিছিলি কৈ দিয়ক কিয় মই ৰাস্তাৰে গ'লে মানুহে মোক দেখি হাঁহে ফুচ ফুচাই ৰাতি হ'লে পদূলি মুখত কিৰি দিয়ে তই কথাবোৰ বুজি নাপাওঁ কিয় কাক বচাব খুজিছে পৃথিৱীখন বৰ জটিল পৰিধি কিন্তু ঘৰৰ মানুহবোৰ আপোন মানুহবোৰ জটিল নহয় আপোনবোৰক যতত নেপেলাম আপোনাক বচাবলৈতো মই ইমান কষ্টত আছোঁ ছাৰ কোন আপোন যিয়ে এডাল গছ হৈ মোৰ আউনিক চাহ দিয়ে মোক অক্সিজেন দিয়ে যিয়ে ৰ'দে বৰষুণে আমাক সামৰি বহাগৰ ধুমুহা বুকু পাতি ল'বলৈ সাজু সেইজন আপোনাৰ কথা কৈছোঁ ছাৰ সকলো গছে চাহ নিদিয়ে পৰি বুকু পাতি ল'ব পাৰে বৰষুণ ধুমুহা তুমি ধুমুহাৰ সাধু শুনিছা দেখা নাই ধুমুহাই গছৰ ডাল পাত মাৰি ঘৰৰ চালত পৰা সকলক সুধিব সিহঁতে গছৰ